মন্ত্ৰী খবৰ কি কেৱল গুৰুত্বপূৰ্ণ খবৰ মুকলি আহিছে এই মুহূৰ্তত, কিয়নো আজি প্ৰথম খবৰটো হৈছে এটা ব্ৰেকিং নিউজ। কিয়নো ইতিমধ্যে অসমত হৈছে পৌৰসভা নিৰ্বাচন আৰু পৌৰসভা নিৰ্বাচনৰ ফলাফল আজি ইতিমধ্যে ঘোষণা কৰিছে। ৰাজ্যৰ লবলৈ অনুষ্ঠিত হৈছে পৌৰসভা নিৰ্বাচন, আজি ভোটগণনা প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছিল। কিন্তু পুৱা 8 বজাৰ পৰা ৰাজ্যৰ মুঠ 80খন পৌৰসভাৰ অনুষ্ঠিত কৰা হোৱা নিৰ্বাচনী ভোটগণনা আৰম্ভ হৈছিল। ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীয়ে 3খন পৌৰসভা দখল কৰিছে। ৰাজ্যৰ 80খন পৌৰসভাৰ 977টা ৱাৰ্ডৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল। 57গৰাকী প্ৰাৰ্থী বিনা প্ৰতিদ্বন্দ্বিতাৰে বিজয়ী হৈছিল। ৰাজ্য পৌৰসভাৰ নিৰ্বাচন বাবে ৰাজ্যৰ শাসনাধিষ্ঠ বিজেপিৰ লগতে কংগ্ৰেছ অগ্ৰবাদীৰ হ'লেও দলেও তীব্ৰ নিৰ্বাচনী প্ৰচাৰ চলাইছিল। বৰ্তমানলৈকে হোৱা ভোটগণনাত বিজেপিয়ে 35টা ৱাৰ্ডত ইতিমধ্যে অগ্ৰগতি লাভ কৰিছে আৰু একক সংখ্যাগরিষ্ঠতা হওয়ার দিকে গতি করেছে এই মুহূর্ত। আর আজি সন্ধ্যার পাশের খবর, কারণ ইতিমধ্যে 10 মার্চ কালির ফলাফল হব সমগ্র উত্তর প্রদেশের বিধানসভা নির্বাচনের ফলাফল। কিন্তু ইতিমধ্যে যে উত্তর প্রদেশের বিভিন্ন কেবাখনো রাজ্যত যে নির্বাচন হয়েছে তাক লৈ সমগ্র ভারতবর্ষের রাজনীতি তলপর হয়ে আছে। কিন্তু এই মুহূর্তে আছে একটা বৃহৎ ভয়াবহ খবর, 10 মার্চের ফলাফলের পূর্বে উত্তর প্রদেশের বারাণসীত উদ্ধার হয়েছে EVM ভর্তি এখন বাহন। তাৰপিছতে উদ্ধাৰ হোৱা এই ভৰ্তি দাহনক উত্তপ্ত পৰিস্থিতি হাহাকাৰ অৱস্থা ঘটনা সংঘটিত হৈছে। সমাজবাদী পাৰ্টীৰ সম্পূৰ্ণৰূপে বন্ধ কৰি দিছে ৰাজপথ আৰু পৰিৱেশ সাব্যস্ত কৰিছে এই মুহূৰ্তত। লগতে কৈছে যে বাৰাণসীৰ EVM উদ্ধাৰক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে এই মুহূৰ্তত, কিয়নো হুলস্থুলীয়া পৰিৱেশ সৃষ্টি হৈছে। এখন ট্ৰাকত উদ্ধাৰ হৈছে বহুতো EVM, এখন বাহনত লৈ যোৱা হৈছিল এই EVMসমূহ। তাৰপিছতে এই হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। সমাজবাদী পাৰ্টীৰ সমৰ্থকসকলে আবদ্ধ কৰে এই বাহনখন আৰু তাৰপিছতে ইতিমধ্যে অখিলেশ যাদৱৰ খুব কঠোৰ মন্তব্য আহি পৰিছে যে বিজেপিয়ে কঠোৰ সমালোচনা কৰিছে EVMক লৈ সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি এই মুহূৰ্তত। কিয়নো EVM খেলি মেলি কৰাৰ অভিযোগ অখিলেশ যাদৱৰ, কিয়নো এখন ট্ৰাকত কিদৰে লৈ যাব পাৰে EVM তাক লৈ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে সকলোৰে মাজত। আজি সন্ধিয়াৰ পাছৰ খবৰটো, কিয়নো ইউক্ৰেইনৰ পৰা ভাৰতৰ সহায় স্বীকৃতি উপস্থিত হোৱাৰ পাছতে প্ৰধানমন্ত্ৰী মোদীক ধন্যবাদ পাকিস্তানী ছাত্ৰীৰ, যিহেতু এতিয়া পাকিস্তানকো সহায় কৰিছে ভাৰতে। তাৰপিছতে এই এটা ভিডিঅ' এতিয়া সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। লগতে ইয়াত কৈছে যে ৰাজনৈতিক এগৰাকী পাকিস্তানী ছাত্ৰীক ভাৰতীয় দূতাৱাসৰ সহযোগত সুৰক্ষিত স্থানলৈ লৈ যোৱাৰ পাছতেই ভাৰতীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ধন্যবাদ জ্ঞাপন কৰিছে পাকিস্তানী ছাত্ৰীগৰাকীয়ে। আছমা শ্বৰীফ নামৰ পাকিস্তানী ছাত্ৰ যুৱতীগৰাকীয়ে এটা ভিডিঅ' বাৰ্তাযোগে যুদ্ধৰ মাজৰ পৰা তেওঁ সুৰক্ষিত স্থানলৈ লৈ যোৱাৰ বাবে প্ৰধানমন্ত্ৰী মোদীক ধন্যবাদ জ্ঞাপন কৰিছে। পাই মই পাকিস্তান নাগৰিক, মই কিয়েভত থকা ভাৰতীয় দূতাৱাসৰ কঠিন পৰিস্থিতিত সহায় কৰাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ভাৰতীয় দূতাৱাসৰ বাবে মই আজি সুৰক্ষিতভাৱে নিজৰ ঘৰত উপস্থিত হ'ব পাৰিছোঁ, পাকিস্তানী ছাত্ৰীগৰাকীয়ে এইদৰে কৈছে এই মুহূৰ্তত। আজি খনৰ পাছৰ খবৰ, কিয়নো এই মুহূৰ্তত আজি পৌৰসভা নিৰ্বাচনতে মুখ ঠেকে থকা আছে বিজেপিয়ে আৰু এই মুহূৰ্তত 10টা ৱাৰ্ডৰ 8টা নিৰ্দলীয় প্ৰাৰ্থী জয় হৈছে। ৰূপজ্যোতি কৰ্মীৰ এই মুহূৰ্তত বিজেপিৰ মুখ ঠেকে থাকিছে এটা বৃহৎ ডাঙৰ খবৰ। লগতে কৈছে যে মৰি ইউনিট এইবাৰ সকলোতকৈ ব্যতিক্ৰম, কিয়নো মৰিনিত পৌৰসভা বিজেপিৰ বিধায়ক ৰূপজ্যোতি কৰ্মী দুৰ্গত খহনীয়া 10টা ৱাৰ্ডৰ 8টাতে বিজয় সাব্যস্ত কৰে নিৰ্দলীয় প্ৰাৰ্থীয়ে। মাত্ৰ 2টা ৱাৰ্ডতে সন্তুষ্ট থাকিবলগীয়া হ'ল বিজেপি। আৰু এইদৰে কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগ দিছিল ৰূপজ্যোতি কৰ্মীয়ে। কিন্তু মৰণি পৌৰসভাৰ বিজেপিৰ বিধায়ক ৰূপজ্যোতি কৰ্মীৰ দুৰ্গত খহনীয়া দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত। আৰু আজি সন্ধিয়াৰ পাছৰ খবৰ, কিয়নো এই মুহূৰ্তত নিৰ্বাচনী ফলাফল ঘোষণাৰ প্ৰাক মুহূৰ্তত ভয়ংকৰ বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত, যি বিস্ফোৰণে কঁপাই গৈছে 10 বছৰীয়া শিশুৰ লগতে মৃত্যু হৈছে বহুতৰ, হস্পিটেল ভৰ্তি কৰিবলগীয়া হৈছে সকলো লোকক। পশ্চিমবংগৰ আছানসোলৰ জামৰিয়াত ভয়াৱহ বিস্ফোৰণৰ ঘটনা সংঘটিত, এই বিস্ফোৰণত আহত অৱস্থাত হস্পিটেলত ভৰ্তি কৰা হয় এটা পৰিয়ালৰ 6 সদস্যক, এই 6 জনৰ ভিতৰত 10 বছৰীয়া এটি শিশুৰ। আৰু আছানসোল জিলা হস্পিটেলৰ সূত্ৰ প্ৰকাশ কৰিছে হস্পিটেলত ভৰ্তি হোৱাৰ পিছত শিশুটিৰ মৃত্যু হৈছে এই মুহূৰ্তত। আছানসোলৰ জামৰিয়া ৱাৰ্ডৰ ৱালা পাৰ বাসিন্দাসকলৰ অভিযোগ, গেছ বিস্ফোৰণৰ বাবে আহত হোৱা কোনো চিকিৎসা পোৱা নাই। আৰু এই অভিযোগ তুলি একাংশৰ লোকে হস্পিটেলৰ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰাৰ লগতে অৱৰোধ কৰিছে পথসমূহ। কিয়নো স্থানীয় সূত্ৰ অনুসৰি স্থানীয় লোকসকলে যোৱা অনুসৰি সন্ধিয়া বিস্ফোৰণে ভয়ংকৰ হঠাৎ কঁপাই গৈছিল জামৰিয়া বাহাদুৰ গোৱালাৰ অঞ্চল। ঘটনাস্থলী দৌৰাদৌৰি যায় স্থানীয় লোকসকল আৰু স্থানীয় প্ৰত্যক্ষ কৰে যে এটা পকা ঘৰ একাংশ ভাঙি চূৰ্ণ বিচূৰ্ণ হৈছে বিস্ফোৰণ হৈ। আজি সন্ধিয়াৰ পাছতো এই মুহূৰ্তত এটা বৃহৎ ডাঙৰ খবৰ, কিয়নো একেলগতে বন্দুকধাৰী আক্ৰমণত নিহত 62জনক মহতীয়ে বন্দুকেৰে নিহত কৰে এবাৰতে।
পুনৰ ইতিমধ্যে কপাই গৈছে আৰু বন্দুকধাৰী আক্ৰমণত কমেও 62 লোকৰ মৃত্যু হৈছে। দেওবাৰে নিশা কবি প্ৰদেশত স্বেচ্ছাসেৱী পহৰাদাৰী দলক লক্ষ্য কৰি এই আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। যোৱা জানুৱাৰী মাজভাগত অনুৰূপ আৰু এক আক্ৰমণৰ ঘটনাৰ পিছত এইটো দেশৰ হৈছে দেশখনত এটা বন্দুকধাৰী আটাইতকৈ ভয়াৱহ আক্ৰমণৰ ঘটনা। নাইজেৰিয়াৰ নিৰাপত্তাৰক্ষীৰ বাহিনীয়ে দেশখনৰ উত্তৰ পশ্চিম অঞ্চলৰ দেশসমূহ প্ৰদেশৰ সন্ত্ৰাসবাদী আৰু ডকাইতৰ বিৰুদ্ধে অভিযান চলাই থকাৰ বাবে এই অঞ্চলটোৰ স্বেচ্ছাসেৱী পাহাৰৰ পহৰাদাৰী দলসমূহক গাঁও তথা চহৰসমূহত সহায় কৰাৰ বাবে নিয়োগ কৰিছে। কিন্তু কে বি প্ৰদেশৰ ইয়ান চা কাই পহৰাদাৰী দলটোৰ মুৰব্বী উছমান ছানিয়ে জানিবলৈ দিছে যে দেওবাৰ নিশা ইতিমধ্যে তেওঁলোকৰ পহৰাদাৰী দলটোৰ চাকাবা অঞ্চলৰ এটা ডকাইত দলে বিৰোধী অভিযান চলোৱা যুঁজা কৰাৰ সময়তে ডকাইত দলটোৱে তেওঁলোকৰ পৰিকল্পনা গম পায় আৰু ডকাইতৰ অতৰ্কিত আক্ৰমণে তেওঁলোকৰ 62 লোক নিহত হৈছে এবাৰতে। আজি ঘটনাৰ পাছতো খবৰ, কিয়নো আজি যিহেতু পৌৰসভাৰ নিৰ্বাচন ফলাফল গণনা কৰা হৈছে, আজি 80 পৌরসভার নির্বাচনের ফলাফল লাইভ আপনাদের জানল। আজি পৌরসভা নির্বাচনের ফলাফল রাজ্যের 80 পৌরসভার 977 ওয়ার্ডর 6 মার্চত অনুষ্ঠিত হয়েছিল নির্বাচন। আজি 977 ওয়ার্ড নির্ণয় হল প্রার্থীর ভাগ্য। উল্লেখযোগ্য যে বর্তমান 2020 পৌরসভা নির্বাচন অনুষ্ঠিত হবলগিয়া আছিল যদিও কোভিড পরিস্থিতির সময়মতো অনুষ্ঠিত নহল পৌরসভা নির্বাচন। 6 মার্চত রাজ্যত 80 পৌরসভা নির্বাচন অনুষ্ঠিত হয়েছিল আর এই ওয়ার্ড সমূহের 2532 প্রার্থী প্রতিদ্বন্দ্বিতা অবতীর্ণ হয়েছিল আর শিলচর পৌরসভাক বাদ দি রাজ্যের 80 পৌরসভাত 6 মার্চত নির্বাচন অনুষ্ঠিত হয়েছিল। আদালতত গোচর চলি থাকার শিলচর পৌরসভার নির্বাচন অনুষ্ঠিত হওয়া নাই নির্বাচন। কিন্তু উল্লেখযোগ্য যে এবার প্রথমবার পৌরসভার নির্বাচন ব্যালট পেপার বিপরীতে ইভিএম মেশিনের যোগেদি অনুষ্ঠিত হয় আর 80 পৌরসভার 2054 ভোটকেন্দ্র অনুষ্ঠিত হয়েছিল এই নির্বাচন। কিন্তু এইখানে কংগ্রেসেও দাবি করেছে যে গুৱাহাটী পৌর নিগম কংগ্রেসের গঠন করার দাবি কংগ্রেসের নেত্রী মীরা বৰঠাকুৰ সন্মুখত গুৱাহাটী পৌরসভা নির্বাচন আজি ফলাফল দিছে। আগন্তুক পৌরসভা নির্বাচন মহানগরী 7টা ওয়ার্ডের বিপরীতে 26টা ওয়ার্ডতে মহিলার সংরক্ষণ করা হয়েছে। সেই বিরোধী দলের প্রার্থিত্ব মহিলায় ভিড় করেছে রাজীব ভবনত। আগন্তক গুৱাহাটী পৌর নিগমের কংগ্রেস দলে গঠন করব আর এই সংখ্যাগরিষ্ঠতা আসন পাম। এবার কংগ্রেসে দাবি করেছে জ্যেষ্ঠ নেত্রী মুখপাত্র মীরা বৰঠাকুৰ মহানগরীর 7টা ওয়ার্ডের অনুষ্ঠিত হওয়া আসন গুৱাহাটী পৌরসভা নির্বাচন গুৱাহাটী 4টা বিধানসভা সমষ্টির ক্রমে দিসপুর, পূর্ব গুৱাহাটী, পশ্চিম গুৱাহাটী আর জালুকবাৰী সমষ্টির সামরি 7টা ওয়ার্ডত নির্ধারণ নির্বাচন আয়োগে করেছে। পূর্বে 7টা ওয়ার্ডত আছিল যদিও এটা পিছলে ওয়ার্ডের সংখ্যা হ্রাস করে 31টা করেছিল। কিন্তু এইবার পুনের 7টা ওয়ার্ডত ওয়ার্ড করলে এই মুহূর্তে